আজি গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক। গুৱাৰ আৰম্বল আদালতে ট্ৰেঞ্জিট ৰিমাণ্ডত দিয়ে দীপাংকৰক। বৰ্তমান মহানগৰ আৰক্ষীৰ জিম্মাত দীপাংকৰ বৰ্মন। পল্টন বজাৰ থানাৰ লকআপত ৰখা হ'ব দীপাংকৰক। শিৱসাগৰৰ অ' এন জি চি কাণ্ডৰ মূল অভিযুক্তৰ আত্মসমৰ্পণ। অভিযুক্তৰ আত্মসমৰ্পণ 13 দিনৰ পাছত আদালতত। মূল অভিযুক্ত তাহিৰুল অ' এন জি চিৰ বিষয়াক অপহৰণৰ পৰিকল্পনা কৰিছিল এটা গেঙে। ইতিমধ্যে গেংটোৰ কেইবাটাও দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। চামগুৰিৰ শালপাৰাত পুত্ৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱা ৰকিবুল হুছেইনক ৰাইজৰ বহু খেদা। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত শালপাৰা গাঁও পঞ্চায়ত 3টা ভাগত বিভক্ত হোৱাক লৈ ক্ষুব্ধ ৰাইজ। নিৰ্বাচনী প্ৰচাৰ নচলাই অহা বাটেই উভতিল কংগ্ৰেছী সাংসদজন। বসুন্ধৰা আঁচনি থকাৰ মাজতে উৎকোচ লৈ ধৰা পৰিল কমলপুৰ ৰাজচক্ৰৰ কাৰ্যালয়ৰ উচ্চবৰ্গৰ সহায়ক। নামজাৰি কৰাৰ নামত 3000 টকা উৎকোচ লোৱাৰ সময়তে দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰে হীৰেণ চৌধুৰীক। ধৃত হীৰেণ চৌধুৰীৰ জেৰা দুৰ্নীতি নিবাৰকৰ। দুৰ্নীতি নিবাৰকৰ জালত উচ্চবৰ্গৰ সহায়ক। গুৱাহাটী মহানগৰীৰ পৰা 4 দিন ধৰি সন্ধানহীন হৈ আছে এজন চিকিৎসকৰ পত্নী। উবেৰত উঠি দৌল গোবিন্দ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা সন্ধানহীন মহিলাগৰাকী। ঘটনা সন্দৰ্ভত অভিযুক্ত উবেৰ চালকক জেৰা। দিছপুৰ আৰক্ষীৰ ৰহস্যজনকভাৱে বন্ধ মহিলাগৰাকীৰ মোবাইল ফোন। আজি ৰাষ্ট্ৰীয় একতা দিৱস। পুৱাই দেশৰ ভিন্ন প্ৰান্তত ৰান ফৰ ইউনিটিত ভাগ ল'লে গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি বহু নেতাই। চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিনটো দেশত পালিত হৈ আহিছে ৰাষ্ট্ৰীয় একতা দিৱস। আৰু আজি ধনতেৰাছ। ধনতেৰাছ উপলক্ষে গহনাৰ বিপণীসমূহত গ্ৰাহকৰ ভিৰ। পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো 1টা দিন। দীপাৱলী আৰু কালী পূজাৰ প্ৰস্তুতিৰে উখল মাখল ৰাজ্যৰ চৌদিশ। মাটিৰ চাকি, ৰং বিৰঙৰ লাইট আৰু আতচবাজীৰ বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে দীপাৱলীৰ বজাৰ।